ডিব্ৰুগড় মহিলা বাইক ৰেলী 32 সংখ্যক ৰাষ্ট্ৰীয় পথ সুৰক্ষা মাহৰ উপলক্ষে চহৰখনৰ মানকটা খেলপথাৰৰ পৰা বাহিৰ কৰা হয় এই পথ সুৰক্ষা সজাগতা ৰেলী। চহৰখনৰ নানা স্থান পৰিভ্ৰমণ কৰি ডিব্ৰুগড় মহিলাসকলে পথৰ সজাগতাৰ ওপৰত আজি এইদৰে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰা দেখা গ'ল। ডিব্ৰুগড় জিলা পৰিবহণ বিভাগৰ জৰিয়তে বাহিৰ কৰা এই ৰেলীত বিধায়ক প্ৰশান্ত ফুকনে ফ্লেগ দাঙি শুভাৰম্ভ কৰে আৰু এই দিশত বিধায়ক প্ৰশান্ত ফুকনৰ কিছু মন্তব্য আছে, দাঙি ধৰিছো। পালন কৰাৰ ক্ষেত্ৰত ডিব্ৰুগড়ৰো ডিটি অফিচ আৰু পুলিচৰ দ্বাৰা এটা আয়োজন কৰা হৈছে। আজি মহিলাসকলৰ দ্বাৰা বাইক ৰেলীৰ ব্যৱস্থা কৰা হৈছে। মানকটা ফিল্ডৰ পৰা আমি গৈ এটা এৱাৰনেছ কেম্প কৰি আৰু ৰাইজৰ মাজত আমি সজাগতা আনিব খুজিছোঁ যে এই ধৰণেৰে আমাৰ যি ডেইলি প্ৰায় 60-100খন মটৰচাইকেল ডেইলি অনৰোড হয়, 100খন মটৰচাইকেল বিক্ৰী হয়, তাৰে 40খন যদি আমাৰ বাহিৰলৈ গুচি যায় তাৰে আমাৰ 60খন মটৰচাইকেল ডিব্ৰুগড়ত থাকি যায়। এই যে গাড়ীৰ মটৰচাইকেলৰ ক্ৰমবৰ্ধমানৰ ব্যৱস্থাটোৱে এক্সিডেণ্টৰ সংখ্যা দিনক দিনে বঢ়াইছে, আমি ভাবিছোঁ এইখিনি কাৰণে আমি এৱাৰনেছ হ'ব লাগিব। প্ৰত্যেকজন মানুহ যদি সাৱধান হয়, প্ৰত্যেকজনে যদি হেলমেট পিন্ধে, আজি কোভিডৰ পাছতে যদি ডাঙৰ ব্যাধি হ'ল আমাৰ এক্সিডেণ্ট, এই এক্সিডেণ্টটো দূৰ কৰিবৰ কাৰণে আজি জিলা পৰিবহণ বিভাগৰ পৰা যিটো আয়োজন কৰা হৈছে এইটো অতি উল্লেখনীয় কাম হৈছে। আৰু মই ভাবোঁ আমি মাজে মাজে এনেকুৱা ধৰণৰ কাম কৰি কৰি যাতে মানুহক আমি সজাগতা কৰিব পাৰোঁ আৰু এই ধৰণে কৰি থাকিলে হয়তো ছমাহৰ ভিতৰত আমাৰ ডিব্ৰুগড়খন এটা সুশৃংখলভাৱে আমি আগুৱাই যাব পাৰিম আৰু এক্সিডেণ্টৰ যিটো ৰেট সেইটো একদম মিনিমাম হৈ যাব বুলি আমি ক'ব খুজিছোঁ। আৰু এই গুৰুত্বপূৰ্ণ ৰেলীটোৰ দিশত ডিব্ৰুগড় জিলা পৰিবহণ বিষয়ৰ কিছু ভাষ্য আছে, আপোনালোকলৈ আগবঢ়াইছোঁ। পথ সুৰক্ষাৰ সজাগতা বৃদ্ধিৰ কাৰণে এটা 32তম ৰাষ্ট্ৰীয় পথ সুৰক্ষা মাহৰ অংশ হিচাপে আমি এটা বাইক ৰেলী কৰিছোঁ। বাইক ৰেলী কৰাৰ উদ্দেশ্য হ'ল যে আমি যান বাহনৰ যিবোৰ নীতি নিয়ম, এই নীতি নিয়মসমূহ আমি বাইক ৰেলীৰ যোগেদি ৰাইজৰ মাজত প্ৰচাৰ কৰিবলৈ বিচাৰিছোঁ যাতে সজাগতা বৃদ্ধি হয় আৰু মানুহ যাতে সজাগ হয় আৰু গাড়ী মটৰ চলাওঁতে সদায় যান বাহনৰ যি নিয়ম এই নিয়মসমূহ মানি চলে। এখন টু হুইলাৰ চলাওঁতে যাতে সদায় হেলমেট পিন্ধি আহে আৰু গাড়ী চলাওঁতে যাতে সদায় ছিট বেল্ট মাৰে আৰু অত্যধিক গতিবেগত যাতে গাড়ী নচলায়, সুৰাপান কৰি যাতে গাড়ী নচলায়। চ' এই নিয়মসমূহ যদি আমি মানি চলোঁ তেতিয়াই আমাৰ পথ দুৰ্ঘটনা কমিব আৰু আমি এই অমূল্য যি মানৱ জীৱন আমি হেৰুৱাইছোঁ তাক আমি বচাব পাৰিম। আজি ৰেলীৰ যোগেদি যদি আমি সজাগতা বৃদ্ধি কৰি এজন মানুহৰ জীৱনো যদি আমি বচাবলৈ সমৰ্থ হওঁ তেতিয়াহ'লে মই ভাবিম যে আমাৰ এই ৰেলীটো আমি সফল কাম হৈছোঁ। আৰু আপোনালোকৰ মিডিয়াৰ জৰিয়তে আমি যাতে ইয়াৰ বহুল প্ৰচাৰ হয় ৰাইজৰ মাজত সজাগতা বৃদ্ধিৰ কাৰণে তাকে মই আহ্বান জনাম আৰু ৰাইজলৈ আহ্বান জনাম যাতে সজাগতা বৃদ্ধিত আমাৰ সকলোৰে লগত সহযোগ কৰে আৰু আমি অমূল্য মানৱ জীৱন আমি বচাব পাৰিম। ধন্যবাদ। News Desk Report, RVTV.